জাতীয় সংগঠনৰ হুংকাৰৰ পিছতে প্ৰাণৰ মমতাত উজনি অসম এৰিছে একাংশ শ্ৰমিকে যাৰ বাবে এতিয়া চৰম সমস্যাত যোৰহাটৰ চাৰিলেনযুক্ত ঘাইপথ নিৰ্মাণকাৰী প্ৰতিষ্ঠান আধাতে পথ নিৰ্মাণৰ কাম সামৰি উভতিছে একাংশ শ্ৰমিক ফলত স্থবিৰ হৈ পৰিছে পথ নিৰ্মাণৰ কাম জাতীয় আবেগৰ জোৱাৰত স্থবিৰ উন্নয়ন সম্পূৰ্ণ নহ'ব মুখ্যমন্ত্ৰীৰ ডেডলাইন জাতীয় সংগঠনৰ হুংকাৰত উজনি এৰিছে শ শ শ্ৰমিকে উজনিৰ চাৰিলেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণত আকৌ স্থবিৰতা ত্ৰিশটাকৈ জাতীয় সংগঠনৰ হুংকাৰত ঠিকাদাৰী প্ৰতিষ্ঠানৰ শিবিৰ এৰি ঘৰমুৱা হৈছে ত্ৰষ্টমান শ্ৰমিক যাৰ ফলত ঠিকাদাৰী প্ৰতিষ্ঠানত সৃষ্টি হৈছে অচলাৱস্থা 2014 চনতে আৰম্ভ কৰা চাৰিলেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণত পুনৰ সমস্যাই দেখা দিছে ইয়াত তিয়কত কৰ্মৰত ঠিকাদাৰী প্ৰতিষ্ঠান এম পি আগৰৱালা কনষ্ট্ৰাকশ্যনৰ কেম্পৰ দৃশ্য কেইদিনমান পূৰ্বে ত্ৰিশটাকৈ জাতীয় সংগঠনে খিলঞ্জীয়াৰ সুৰক্ষা আৰু এটা বিশেষ সম্প্ৰদায়ৰ লোকৰ আগ্ৰাসনক লৈ শিৱসাগৰত হুংকাৰ দিয়াৰ পাছতেই ভয়ত ত্ৰষ্টমান হৈ প্ৰতিষ্ঠানটোৰ ডেৰশ শ্ৰমিকে প্ৰাণৰ মমতাত কাম এৰি কৰিছে পলায়ন এক মোটামুটি আমাৰ এশ লেবাৰৰ ওপৰতে গুচি গ'ল ডেৰশমান লেবাৰ আছিলে আমাৰ তো এশ লেবাৰ ৰেডি হ'বলৈ চাৰিশমান লেবাৰ মাতিব লাগে চবেইতো চবখন নাজানে চাৰিশ লেবাৰ মাতিলোঁ তাৰপিছত তাতে এশমান লেবাৰ ৰেডি হয় তো এতিয়া আমি লেবাৰে নাই আমাৰ হাতত মাত্ৰ চল্লিছ পঞ্চাছজন লেবাৰ আছে হাতত এতিয়া মিয়া মানুহখিনি বিশেষকৈ আহিব বিচৰাই নাই প্লাছ আমি ইয়াৰে লোকেল লেবাৰ বিচাৰি আছোঁ হিন্দু লেবাৰখিনি তো কামৰ অগ্ৰগতি বহুত কমি গৈছে আমাৰ যিখিনি চলি আছিলে এতিয়া কাম কৰিলেও বিশেষ অসুবিধা হৈছে আমাৰ লেবাৰৰ কাৰণে আমাৰ ৰাস্তাৰ কাম কৰিবই পৰা নাই এনেকুৱা হৈছে একেই ঘটনা যোৰহাটৰ অজন্তা বাইপাছৰ পৰা জাজিলৈকে নিয়োজিত আন তিনিটা ঠিকাদাৰী প্ৰতিষ্ঠানতো যোৱা এসপ্তাহৰ ভিতৰতে খালী হৈ পৰিছে শ্ৰমিকৰ শিবিৰ পৰিণতিত স্তব্ধ হৈ পৰিছে নিৰ্মাণ কাৰ্য শ্ৰমিকৰ অভাৱৰ বাবে মুখ্যমন্ত্ৰীয়ে বান্ধি দিয়া সময়সীমাত ৰাষ্ট্ৰীয় ঘাইপথৰ নিৰ্মাণ কাৰ্য কেতিয়াও সম্পূৰ্ণ নহ'ব বুলি আশংকা কৰিছে ঠিকাদাৰী প্ৰতিষ্ঠানে ইপিনে স্থানীয় শ্ৰমিকসকলো আগ্ৰহী নহয় পথ নিৰ্মাণ কাৰ্যত নিয়োজিত হ'বলৈ ইতিমধ্যে এটা বিশেষ সম্প্ৰদায়ৰ লোক শ্ৰমিক হিচাপে নিয়োজিত হৈ থকা এই ঠিকাদাৰী প্ৰতিষ্ঠানসমূহৰ পৰা নিজ নিজ বাসগৃহলৈ উভতি গৈছে আৰু তাৰ ফলত শ্ৰমিকৰ অভাৱত বৰ্তমান উজনি অসমত যোৰহাটৰ পৰা উজনি অসমলৈ নিৰ্মীয়মান যি চাৰিলেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথ তাৰ নিৰ্মাণৰ কামত বাধাৰ সৃষ্টি হৈছে বন্ধ হৈ পৰাৰ উপক্ৰম ঘটিছে উল্লেখযোগ্য যে যোৱা দহ বছৰে পঞ্চাছ শতাংশ কামো সম্পূৰ্ণ নোহোৱা ৰাষ্ট্ৰীয় ঘাইপথৰ নিৰ্মাণ কাৰ্য শেহতীয়াকৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ তৎপৰতাত কিছু পৰিমাণে ক্ষিপ্ৰতৰ হৈছিল কিন্তু কামৰ ভৰপক সময়তে এনে অচলাৱস্থাই পুনৰ অনিশ্চয়তা আনিছে ঘাইপথ চোৱা সম্পূৰ্ণ হোৱাৰ দিশত এই বিশেষ সম্প্ৰদায়ৰ শ্ৰমিকসকল আচলতে প্ৰাণৰ মমতাত উজনিৰ পৰা তেওঁলোকে আচলতে ঘৰমুখী হোৱাত এতিয়া স্থবিৰতা আহিছে মূলতঃ চাৰিলেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথৰ নিৰ্মাণ কাৰ্যত ডিচেম্বৰত আমি শেষ কৰিম বুলি ভাবি আছিলোঁ এনেকুৱা টাৰ্গেট আছিলে আমাৰ কিন্তু এতিয়া সম্ভৱ নহ'ব অলপ দিগদাৰ হ'ব আমাৰ কৰিবলৈ কিন্তু কৰিবতো লাগিব কিন্তু বহুত ডাঙৰ এটা দিগদাৰী হ'ল আমাৰ এতিয়ালৈ উল্লেখযোগ্য যে যোৰহাট জিলা আৰক্ষী অধীক্ষক আৰু জিলা আয়ুক্তই ঠিকাদাৰী প্ৰতিষ্ঠানত উপস্থিত হৈ অভয় দিয়াৰ চেষ্টা কৰিছে যদিও সামাজিক মাধ্যমত প্ৰচাৰ হৈ থকা ঘটনা প্ৰৱাহৰ বাবে আশ্বস্ত হ'ব নোৱাৰি শ্ৰমিকসকলে এৰিছে শিবিৰ তিয়কৰ পৰা দিগন্ত হাজৰিকা আৰু যোৰহাটৰ পৰা গৌতম বৰাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট মিয়াৰ মাছৰ পাছত এইবাৰ মিয়াৰ পাচলিত প্ৰতিবন্ধকতা লগালে খিলঞ্জীয়াই চিপাঝৰৰ বজাৰত বহিৰাগত বেপাৰীক নিষিদ্ধ কৰাৰ পাছতে কমিছে খাৰুপেটীয়াৰ পাচলিৰ আমদানি ইফালে মিয়াৰ মাছ বৰ্জনৰ সময়তে শিৱসাগৰৰ ব্যৱসায়ীয়ে উজনিলৈ মাছ যোগানৰ আহ্বান জনালে নগাঁৱৰ খিলঞ্জীয়া মৎস্য ব্যৱসায়ী এইবাৰ খাৰুপেটীয়াৰ পাচলিত খিলঞ্জীয়াৰ প্ৰতিবন্ধকতা চিপাঝৰৰ বজাৰত বহিৰাগত বেপাৰীক পাচলি বিক্ৰীত বাধা খিলঞ্জীয়া ব্যৱসায়ীৰ বাহিৰে আন ব্যৱসায়ীক দেও মৰণৈ সাপ্তাহিক বজাৰত প্ৰৱেশ কৰিবলৈ নিদিয়াৰ সিদ্ধান্ত লৈছে স্থানীয় লোকে বহিৰাগত ব্যৱসায়ীয়ে বজাৰখনত বিক্ৰী কৰিব নোৱাৰিব শাক পাচলি থলুৱা মানুহৰ এটা আৱেগ আহিছে যিসকল সন্দেহজনক নাগৰিক তেখেতসকলৰে কোনোবা কোনোবাই চব্জি বেপাৰ কৰিব অহাখিনিয়ে হয়তো
দুষ্কাৰ্যত জড়িত হোৱা নাই। কিন্তু তেওঁলোকৰ এই এছামে দুষ্কাৰ্যত জড়িত হোৱাৰ কাৰণে সমগ্ৰ অসমত এই বাতাৱৰণটো সৃষ্টি হৈছে। বহিৰাগতক নিষিদ্ধ কৰাৰ পিছতে দেওমৌনৈ বজাৰত দেখা গৈছে খাৰুপেটীয়া ব্যৱসায়ী হেৰেঙা উপস্থিতি। উল্লেখ্য যে খাৰুপেটীয়া বালুগাঁও বজাৰৰ পৰাই দৰঙৰ বিভিন্ন সাপ্তাহিক বজাৰলৈ ৰপ্তানি কৰা হয় পাচলিসমূহ। আমি সন্দেহ কৰা মানুহখিনি যিখিনিক বাধা দিয়া হৈছে তেওঁলোকৰ মূলৰ মানুহখিনি অহা নাই, চব্জিখিনি তেওঁলোকেই ছাপ্লাই দিয়ে। আমাৰ হঠাৎ ইমান স্থানীয় এলেকাত শাক পাচলি উৎপাদন হোৱা নাই। আমি সকলোৱে ঘৰে ঘৰে নিজৰ প্ৰয়োজনীয়খিনি যদি উৎপাদন কৰিব পাৰোঁ তেওঁলোক অট'মেটিকেলি অহা বন্ধ হ'ব। ইফালে মিয়াৰ মাছ বৰ্জনৰ সময়তে শিৱসাগৰলৈ আহিল নগাঁৱৰ মাছ। চতুৰ্থ দিনা শিৱসাগৰ কেন্দ্ৰীয় বজাৰলৈ আহিল নগাঁৱৰ খিলঞ্জীয়াৰ 5 কুইণ্টেলকৈ মাছ। শিৱসাগৰত থলুৱা মাছেৰে চাহিদা পূৰণৰ চেষ্টা হেমন্ত কুমাৰ নাথ নামৰ এগৰাকী মৎস্য ব্যৱসায়ীৰ। মই প্ৰথম মাছ আনিছোঁ, মই 5 কুইণ্টেল মাছ আনিছোঁ। নগাঁও ডিষ্ট্ৰিক্টত বহুতো খিলঞ্জীয়া লোকৰ মাছৰ ব্যৱসায় আছে, গতিকে আমি চিন্তা কৰিছোঁ তেখেতলোকে যিহেতু মাছ নানে, গতিকে আমি খিলঞ্জীয়া হৈ আমি অসমীয়া মানুহ, আমি অসমত মাছ কিয় বেচিব নোৱাৰিম। সেই হিচাপে মই আজি শিৱসাগৰলৈ মাছ লৈ আহিছোঁ। লৈ আহি 5 কুইণ্টেল মাছ মই বেছি এইমাত্ৰ সমাপ্ত কৰিছোঁ। নগাঁৱৰ মিয়া মাছ ব্যৱসায়ীয়ে ক্ষমা খোজাৰ পিছতো আমগুৰিত একাংশ জাতীয় সংগঠনে বন্ধ কৰি ৰাখিছিল নগাঁৱৰ মাছৰ আমদানি। নগাঁৱৰ মাছ বাদ দি আন বিকল্পৰো চিন্তা চৰ্চা কৰিছে শিৱসাগৰৰ মৎস্য ব্যৱসায়ীয়ে। যিহেতু এতিয়া মাছখিনি বৰ্জন কৰা হৈছে নগাঁৱৰ মাছখিনি, মানে গতিকে মানুহটো চলিব লাগিব, খাব লাগিব ন। এই উদ্যোগটো মানে বহুতখিনি মানুহ জড়িত হৈ আছে, বহুত হাজাৰ হাজাৰ মানুহ জড়িত আছে, শ বুলি নহয় হাজাৰ মানুহ জড়িত আছে। খিলঞ্জীয়া উৎপাদন কৰিব লাগে, আমি আগবাঢ়ি আহিব লাগে, আমি সকলোৱে মৎস্য উৎপাদন কৰিব লাগে, সকলোৱে চলিব লাগে ভালকে। নগাঁৱৰ আন আন খিলঞ্জীয়া মৎস্য ব্যৱসায়ীসকলকো উজনিলৈ মাছ যোগানৰ বাবে আহ্বান জনাইছে শিৱসাগৰৰ ব্যৱসায়ীয়ে। মাছক লৈ চৰ্চা তুংগত থকাৰ সময়তে মাছ ব্যৱসায়ক লৈ উদ্যমী হৈ উঠিছে খিলঞ্জীয়া মাছ ব্যৱসায়ী। উত্তৰ গুৱাহাটীত একাংশ লোকে দেখুৱাইছে অসমীয়া গিৰি। উত্তৰ গুৱাহাটী লেঙাত 200 বিঘাৰো অধিক ভূমিত মৎস্য উৎপাদন কৰিছে যোৰহাটৰ কনক গগৈয়ে। সম্পূৰ্ণ জৈৱিক উপায়েৰে মাছ পুহি গুৱাহাটীৰ বজাৰত মাছ যোগান ধৰি আহিছে কনক গগৈয়ে। কনক গগৈ বুলি কোৱা তেখেতৰ ঘৰ যোৰহাটত। তেখেতে প্ৰায় 200-300 বিঘা মাটিৰ ইয়াত পুখুৰী বনাই থৈছে, য'ত নেকি অসমৰ মানুহে মাছ খাই শেষ কৰিব নোৱাৰিব বুলি কওঁ। মঙলদৈৰ পৰা নৱজ্যোতি মহন্ত, শিৱসাগৰৰ পৰা প্ৰদীপ গগৈ আৰু উত্তৰ গুৱাহাটীৰ পৰা ৰংটো বৈশ্য, ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট। করিমগঞ্জৰ শনিবাৰীত বিদ্যুৎস্পৃষ্ট হৈ কিশোৰৰ মৃত্যুৰ খবৰ। খেলি থকা সময়তে সংঘটিত হ'ল এই ঘটনা। বিদ্যুতৰ খুঁটাত হাত দিয়াৰ পাছতে বিদ্যুৎস্পৃষ্ট হয় কিশোৰজন। দীৰ্ঘদিনৰ পৰাই খুঁটাটোত হৈ আছিল শ্বৰ্ট চাৰ্কিট। APDCLক জনোৱাৰ পাছতো সদ উত্তৰ নোপোৱাৰ অভিযোগ উত্থাপন কৰিছে স্থানীয় লোকসকলে। এই ৰাণীগ্ৰামৰ ঢুকাৰ পৰে মছজিদৰ চামনে যাবাৰ পৰে ওখানো মানে আমাৰ বাছাৰ অধিকে আৰু কি যেন এটা কয় একচুৱেলি তুৰানগৰ। তো তুৰানগৰ এখন ইলেক্ট্ৰিক কুটিৰ, ইলেক্ট্ৰিক এটা কুটি আছে আৰু কি কাৰেণ্টৰ। তো এটা কুটিত এখানে বহুত দিন থাকি আৰ্থিং কৰে। তো আমাৰ অনেক সময় কমপ্লেইন কৰিছোঁ, কমপ্লেইন কৰাৰ পৰে যেন APDCLৰ কোনো মানুহে এৰ বিহুতো কোনো ব্যৱস্থা কৰিছে না, তাৰ আহিছে না। যাৰ ধৰণে APDCLৰ গাফিলতিৰ লাগিয়া আছে এটা ছোট বাচ্চা, তাৰ প্ৰাণ হেৰাই থৈছে কারেন্টের কুটির নিচে যখন গেছে যাবার পরে এই মেবি আর্থিং করছে আর কি। আমরা যতটুকু আমরা শুনছি যে চেরাত চেরাত করে একটা মানে আওয়াজ আইছে, আওয়াজ আবার পরে গড়টা কি যখন মানে মানুষ আইছে আবার পরে মানুষের দেখছে যে বাচ্চাটা একদম মানে বেহুশ হয়ে গেছে। তো বেহুশ হওয়ার পরে আমরা লগে লগে তারা করিমগঞ্জ সিভিল হসপিটাল আনছি, আনার পরে ডাক্তারে কইছে যে ছেলেটা ডেড হয়ে গেছে। জালুকবাৰী আৰক্ষীৰ জালত 3 গাড়ী চোৰ। গুৱাহাটীৰ পৰা গাড়ী চুৰি কৰি মেঘালয়ত বিক্ৰী কৰাৰ চেষ্টা কৰিছিল 3 চোৰে। জালুকবাৰীৰ দুৰ্গা সৰোবৰ আৰু গৌশালাৰ পৰা জালুকবাৰী থানাত ৰুজু হৈছিল গাড়ী চোৰৰ গোচৰ। সেই গোচৰৰ ভিত্তিতে জালুকবাৰী আৰক্ষীয়ে মেঘালয় আৰক্ষীৰ সহায়ত উদ্ধাৰ কৰে চুৰি গাড়ী। মেঘালয় আৰক্ষীৰ সহযোগত জালুকবাৰী আৰক্ষীয়ে 3 জনকে গ্ৰেপ্তাৰ কৰে যদিও পলায়ন কৰে আন 2টা চোৰ। আৰক্ষীৰ জালত সামিউল শ্বেখ, আদভিন বসুমতাৰী আৰু ৰবিয়াল হুছেইন। গাড়ীৰ ৰেজিষ্ট্ৰেশ্যন তথা নম্বৰ প্লেট সলনি কৰি মেঘালয়ত বিক্ৰী কৰাৰ চেষ্টা চলাইছিল ধৃত চোৰ 3টাই। এতিয়া নিৰাপত্তাহীনতাত ভুগিছে মডেল ইছিকা বৰা। মডেলগৰাকীৰ ঘৰ মাটি কাঢ়ি লোৱাৰ ভাবুকি। সৰ্বানন্দ বৰা নামৰ এজন লোকৰ বিৰুদ্ধে এই অভিযোগ। মডেলগৰাকীৰ কামপুৰত থকা ঘৰ মাটি কাঢ়ি লোৱাৰ ভাবুকি দিয়া হৈছে। আলফাৰ নাম লৈ সম্পত্তি দখলৰ ভাবুকি প্ৰদানৰ অভিযোগ উত্থাপন হৈছে। অশ্লীল ইংগিত, গালি গালাজ কৰাৰো অভিযোগ লোকজনৰ বিৰুদ্ধে। নিজৰ ঘৰলৈ যাবলৈও নিৰাপত্তাহীনতাত ভুগিছে এতিয়া মডেলগৰাকী। মুখ্যমন্ত্ৰী আৰু DGPক লিখিত অভিযোগ ইছিকা বৰাৰ। তেওঁলোকে মাটি ঠেলি দিছে, মানে বিয়াৰ সময়তে, জীয়েকৰ বিয়াৰ সময়ত
মই যেনেকৈ মাটিখন দিলোঁ গোটেই বাৰীখন আৰু তাৰপিছতে ঠেলি ঠেলি ধৰক এনেই আগতে ভালেই হৈ আছিলে মই যেতিয়া ডিমাৰ্কেশ্যনৰ কাৰণে দিলোঁ তেতিয়াই তেওঁলোকে মানে সীমাৰ যিখিনি মানুহ বিপুল শইকীয়া আৰু পুষ্পেন্দ্ৰ নাথ সৰ্বানন্দ বৰাই তেওঁলোকে মোক ধমকি দিলে মোক ঘৰত জুই জ্বলাই দিব মোক মাৰিব বুলি পিছত যেতিয়া সোধপোছ কৰিলোঁ তেতিয়া গম পাইছিলোঁ তেওঁ আলফা মানুহ বুলি মোক কৈছে আৰু এইটো এটা ধমকি দিছে কাৰণ মই অকলশৰীয়া থাকোঁ যাতে মানে তই কিবা এটা কৰিলে তোক মাৰিম আৰু এনেকুৱা টাইপৰ যোৱাৰ পিছত তেওঁলোকে ভাবি সুধিছিলে যেতিয়া মই ডিমাৰ্কেশ্যনৰ কাৰণে যেতিয়া মই দিছিলোঁ ডি চি ছাৰক যেতিয়া মই এপ্লিকেশ্যন দিছিলোঁ তেওঁলোকে ডিমাৰ্কেশ্যনৰ কাৰণে আহিলেও কিন্তু সেই সময়ত তেওঁলোকে মানে ইমান হুলস্থুল কৰিলে তেওঁলোকক মানে সেইটো কৰিবলৈ নিদিলে আৰু নিদিয়া দিছত মানে তেওঁলোকে মানে মোক ঘৰ জ্বলাই দিব মোক মাৰি পেলাব মানে এনেকুৱা টাইপৰ মানে মোক মাৰিবলৈ ধমকি দিছে মানে স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে ৰাজ্যত অব্যাহত ধাৰাবাহিক প্ৰতিবাদ আছু কংগ্ৰেছৰ প্ৰতিবাদৰ পাছত এইবাৰ পুনৰ ৰাজ্য উত্তাল কৰিলে সাধাৰণ ৰাইজে স্মাৰ্ট মিটাৰ খুলি লৈ যোৱাৰ দাবীৰে চন্দ্ৰপুৰ নুমলীগড় মৰাণৰ লগতে প্ৰান্তে প্ৰান্তে সাব্যস্ত হ'ল প্ৰতিবাদ সমান্তৰালভাৱে স্মাৰ্ট মিটাৰক লৈ অন্তিম দিনাও উত্তাল হ'ল সদন চৰকাৰে ঘৰে ঘৰে লগাইছে স্মাৰ্ট ডকাইত স্মাৰ্ট মিটাৰৰ নামত ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই অসমৰ মানুহৰ ঘৰে ঘৰে স্মাৰ্ট ডকাইত সংযোজন ঘটাইছে স্মাৰ্ট মিটাৰক লৈ দল সংগঠনৰ লগতে স্থানীয় ৰাইজে অব্যাহত ৰাখিছে প্ৰতিবাদ স্মাৰ্ট মিটাৰ খুলি নিয়াৰ দাবীত শনিবাৰে স্থানীয় লোকে উত্তাল কৰি তোলে মহানগৰী চন্দ্ৰপুৰৰ পৰিৱেশ চন্দ্ৰপুৰতো চন্দ্ৰপুৰৰ ৰাইজে স্বতঃস্ফূৰ্তভাৱে এই স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰিছে আৰু আমি এই প্ৰতিবাদস্থলীৰ পৰা অসম চৰকাৰৰ শক্তি বিভাগ আমি স্পষ্টভাৱে ক'ব বিচাৰোঁ যে অতি শীঘ্ৰে এই যি স্মাৰ্ট মিটাৰৰ দ্বাৰা ডকাইতি লাইনৰ বিলোপত যি ডকাইতি এই ডকাইতি বন্ধ কৰিব লাগে আৰু অতি শীঘ্ৰে ৰাইজক সকাহ প্ৰদান কৰিব লাগে স্মাৰ্ট মিটাৰ বন্ধৰ দাবীত নুমলীগড় কমাৰগাঁও বিদ্যুৎ সংমণ্ডল কাৰ্যালয় ঘেৰাও কৰে শতাধিক কংগ্ৰেছ কৰ্মীয়ে শীঘ্ৰে স্মাৰ্ট মিটাৰ বন্ধ নকৰিলে প্ৰতিবাদী কাৰ্যসূচী গঢ়ি তোলাৰ হুংকাৰ কংগ্ৰেছৰ আজি এই বিদ্যুৎ উপসংমণ্ডলৰ কাৰ্যালয়ত আমি ধৰ্ণা কাৰ্যসূচী কৰিছোঁ আমি অফিচ ঘেৰাও কৰিছোঁ আমি আহ্বান জনাইছোঁ যে অতি সোনকালে এই বিদ্যুৎ মিটাৰ জনসাধাৰণক লুণ্ঠন ডকাইতি চলোৱা এই স্মাৰ্ট বিদ্যুৎ মিটাৰ উঠাই ল'ব লাগে তাৰ কাৰণে আমি আজি এই প্ৰতিবাদ কৰিছোঁ মৰাণতো স্মাৰ্ট মিটাৰ বন্ধ নকৰিলে তীব্ৰ গণতান্ত্ৰিক আন্দোলনৰ হুংকাৰ 17টাকৈ জাতীয় সংগঠনৰ প্ৰতিবাদকাৰীসকলে বিশাল সমদলেৰে আহি মৰাণ ৰাজচক্ৰ বিষয়াৰ জৰিয়তে মুখ্যমন্ত্ৰীলৈ প্ৰেৰণ কৰে স্মাৰক ইফালে শৰৎকালীন অধিৱেশনৰ অন্তিম দিনা সদনত স্মাৰ্ট মিটাৰ প্ৰসংগ উত্থাপনৰ সময়ত বিভাগীয় মন্ত্ৰীয়ে ভালদৰে উত্তৰ দিব নোৱাৰা বুলি অভিযোগ উত্থাপন কৰিছে প্ৰধান বিৰোধী দলটোৱে স্মাৰ্ট মিটাৰৰ ওপৰত আৰু এইটোৰ ওপৰত যথেষ্ট তৰ্ক বিতৰ্ক হৈছে বিধানসভাত আৰু আপোনালোকে জানে যে গোটেই ৰাজ্যজুৰি এতিয়াও স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে আনকি অদৌসম ছাত্ৰসন্থাৰ লগতে অন্যান্য সংগঠনে এতিয়া গোটেই ৰাজ্যজুৰি তাৰ বিৰুদ্ধে প্ৰতিবাদ কৰি আছে যে স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে আৰু প্ৰথম আমি এইটোকে যিহেতু এইটো আমি যে দেখিছিলোঁ যে এইটো ৰাইজৰ সমস্যা আমাৰ অসমৰ জনগণৰ সমস্যা এইখানে আমি ভাবিছিলোঁ যে প্ৰথমে আমি এইটোকে বিধানসভাত অবাস্থাগত প্ৰস্তাৱৰ যোগেৰে আমি উত্থাপন কৰিম আৰু আমি এইটো কৰিলোঁ আমি ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট প্ৰবঞ্চক পুতুলি ডেকাক জিম্মাত ল'ব হাতীগাঁও থানাই ক্ৰাইম ব্ৰাঞ্চৰ পৰা হাতীগাঁও আৰক্ষীয়ে ল'ব জিম্মাত হাতীগাঁও থানাতো পুতুলিৰ বিৰুদ্ধে ৰুজু হৈছে প্ৰবঞ্চনাৰ গোচৰ পুতুলিক জিম্মাত লৈ সোধপোছ কৰিব হাতীগাঁও আৰক্ষীয়ে চাকৰি দিয়াৰ নামত বহু লোকৰ পৰা লাখ লাখ টকা লৈছিল এই পুতুলিয়ে পুতুলিক এতিয়া হাতীগাঁও থানাই জিম্মাত ল'ব ভূপেন বৰা আৰু গৌৰৱ গগৈক লৈ প্ৰদেশ কংগ্ৰেছত গা কৰি উঠিছে নেতৃত্বকেন্দ্ৰিক সংঘাত গৌৰৱ গগৈক এ পি চি চিৰ সভাপতিৰ দায়িত্ব প্ৰদানৰ পোষকতাৰে এজন এজনকৈ 19 বিধায়ক আৰু 2 সাংসদে এ আই চি চিলৈ প্ৰেৰণ কৰিলে পত্ৰ সকলো ঠিকে থাকিলে হয়তো অচিৰে আহিব পাৰে গৌৰৱ গগৈ সভাপতি হোৱা খবৰটো ভূপেন বৰাক নালাগে
গৌরব গগৈক লাগে। গৌরব গগৈক বিচাৰি 19 বিধায়কে সহি মারি পঠিয়ালে চিঠি। শীঘ্রেই রাজীব ভবনলৈ নতুন খবর অহার সম্ভাবনা। প্রদেশ কংগ্রেসত নেতৃত্ব কেন্দ্রিক বিসম্বাদে গা করে উঠিছে। ইয়ার মাজতে দলটোর নেতৃত্ব সাংসদ গৌরব গগৈর উপর এড়িবলৈ দাবি তুলি 19 বিধায়কে নিখিল ভারত কংগ্রেসলৈ পঠিয়াইছে পত্র। 19 বিধায়কর লগতে দুই সাংসদ রকিবুল হুসেন আর প্রদ্যুৎ বরদলৈও স্বাক্ষর করেছে পত্র। ইতিমধ্যে নিখিল ভারত কংগ্রেসেও লাভ করেছে ভূপেন বরাক আঁতরাবলৈ দাবি তোলা 19 বিধায়ক আর দুই সাংসদর স্বাক্ষরযুক্ত পত্রখন। অবশ্যে বিশেষ কারণত এই পত্রত স্বাক্ষর করা নাই দেবব্রত শইকীয়া আর জাকির হুসেন সিকদারে। নিজে স্বাক্ষর করেছে যদিও ভূপেন বরা হটাও সম্পর্ক ঐক্যতা প্রকাশ করেছে বিধায়ক ভরত চন্দ্র নরহে। মই গম পোৱা নাই মুঠতে, এটো আমার আমি সিএলপিত ডিসকাশন করা নাই বা এনেকা আমি সিগনেচার কালেকশনও আমি করা নাই। ইফালে ইয়ার পূর্বেই ভূপেন বরাই গৌরব গগৈক নেতৃত্ব দিলেও আক্ষেপ নাই, এজন কংগ্রেসী হিসাবে নিজের কাম করে যাম বলে ঘোষণা করেছিল। কংগ্রেসের পর সভাপতি আঁতরলেও কংগ্রেসতে থাকিম, পদবী তো বহুত বদলি হয়েছে জীবন, পদবী বদলি হয়ে থাকবে, দল একে থাকিব, কেন্দ্রীয় নেতৃত্ব যদি বিচার মই এক সেকেন্ড সময়ও নল এই দিব কারণে। দলের সংকটের সময় সবল নেতৃত্বরে রাইজর আস্থা ভাজন করে তোলার ক্ষেত্র ভূপেন বরার অরিহণা কোনেও অস্বীকার করব নোৱাৰে। সেইবাবে ভূপেন বরা সভাপতি পদর পর আঁতরাব বিচারেও অবশ্যই দলত পদমর্যাদা সহকারে রাখাতো বিচারিছে পত্র স্বাক্ষরকারী বিধায়কসকলে। সকল ঠিকে থাকে থাকিলে অচিরেই রাজীব ভবনলৈ আহিব গৌরব গগৈ APCCৰ পরবর্তী সভাপতি হওয়া নতুন খবরটো। ক্যামেরাত সঞ্জয় বরার সৈতে বিপুল বর্মনের রিপোর্ট, News18 অসম নর্থ ইস্ট। গোয়ালপাড়ার সোনাপুর মাজের টিলাত বন্যহস্তির আক্রমণত নিহত হল এজন। বন্যহস্তির আক্রমণত প্রাণ গল শামসুল হক নামৰ এজনের। নিশাৰ ভাগত হাতীৰ জাক দেখি নিরাপদ স্থানলৈ পলায়ন করার সময়তে হাতীয়ে আক্রমণ করে ব্যক্তিজনক। বন্যহস্তির আক্রমণত থিতাতে মৃত্যু হয় সেই লোকজনের। নুমলীগড়ের বিজুলী বনাঞ্চলের তেরং গাঁত এটা মৃত বনরিয়া হাতী উদ্ধার হয়েছে। এখন ধাননি পথারত উদ্ধার মৃত বন্যহস্তিটো বর্তমানে জানিপরা হওয়া নাই বন্যহস্তিটোর মৃত্যুর কারণ। ঘটনাস্থলীত উপস্থিত হয়েছে বন বিভাগের লোক। অনুভব করা মতে তো গড়ার পর হয়ে পড়ে মরিলে আর কি এনেতো মেচর বলে কব লাগিব আর প্রাপ্তবয়সরে হয় ইমান সরও নহয় ইয়াত এনেদরে হাতি উলাই থাকে নাকি? এইটো অঞ্চলত তো হাতি উলাই থাকে, প্রায়ই উলাই থাকে। বদলির এদিন পূর্বে গুলিবিদ্ধ হবলগিয়া হল বগীবিল আরক্ষী চকীর আরক্ষী বিষয়া তীর্থছেত্রী। আত্মহত্যা করবলে ওলোয়া কনিষ্টবলক বসাবলৈ যাওয়াটোই যেন কাল হল আরক্ষী বিষয়াজনের। ঘরত কনিষ্টবলজনের পত্নীরে হওয়া কাজিয়ার বিরূপ প্রতিফলন ঘটিল থানা। বগীবিল আরক্ষী চকীত কনিষ্টবলর আত্মহত্যার চেষ্টা। কনিষ্টবলক বসাবলৈ গৈ গুলিবিদ্ধ আরক্ষী বিষয়া। ঘরত পত্নীর সত্যি দুর্বাদল কাজিয়া লাগিছিল কনিষ্টবল প্রাঞ্জল বরা। খঙর প্রকোপত হাতুড়ি পত্নীর মূরতে কোবাই দিছিল প্রাঞ্জলে। তার পাছতে আরক্ষী চকীত উপস্থিত হওয়া মাত্রকে হাতত বন্দুক তুলি আত্মহত্যার চেষ্টা চলালে কনিষ্টবল প্রাঞ্জল বরাই। প্রথম যাই গুলি লক্ষ্যগ্রস্ত হওয়ার পাছত পুনর গুলিয়াবলৈ উদ্যত হল প্রাঞ্জল। তেতিয়াই কনিষ্টবল প্রাঞ্জলক বাধা দিয়ার চেষ্টা চলালে ভারপ্রাপ্ত আরক্ষী বিষয়া তীর্থছেত্রীয়ে। বন্দুক তনাতনি করে থাকুতেই দ্বিতীয়বার গুলি চলালে প্রাঞ্জলে। দ্বিতীয় যাই গুলিয়ে আঘাত করিলে ভারপ্রাপ্ত আরক্ষী বিষয়া তীর্থছেত্রীর হাতত। আত্মহত্যা করি বলে গুলি মারিবলে লোতে এটা এটা এক ফায়ারিং করতে মানে উপরে গুছি গেল। এটা দ্বিতীয় ফায়ারিং করতে আইসি স্যার উচরতে আসিল তেখেতে বসাব যাওতে তেখেতে হাতত লাগিলে। শনিবারে ডিব্রুগড় বগীবিল আরক্ষী চকীত অন্তিমটো দিন আছিল ভারপ্রাপ্ত আরক্ষী বিষয়া তীর্থছেত্রীর। কার্বি আংলঙলৈ বদলি হওয়া তীর্থছেত্রীয়ে দায়িত্ব এরার পূর্বেই কনিষ্টবলর গুলি খাই হাসপাতাল পালে গৈ তীর্থছেত্রী। সম্প্রতি ডিব্রুগড় অসম চিকিৎসা মহাবিদ্যালয়ত চিকিৎসাধীন হয়ে আছে গুলিবিদ্ধ দুর্ভগীয়া আরক্ষী বিষয়া তীর্থছেত্রী।
আনফালে দুই জাইকৈ গুলি চালনার পাছতে পোহৰলৈ আহিছে প্ৰাঞ্জল বৰাৰ ঘৰুৱা কন্দলৰ আঁৰৰ কাহিনী। হাতুৰিৰে কোবাই আঘাত কৰা গৰাকী প্ৰাঞ্জলৰ দ্বিতীয় পত্নী আছিল বুলি নিশ্চিত কৰিলে স্থানীয় লোকে। এমাহমান হৈছে ইয়াত আহি এই নতুন আমাৰ থানালৈ আহিছে, এই থানালৈ ভাড়া ঘৰতে আছিলে, দুগৰাকী বিয়া পতা নেকি শুনা, এতিয়া শুনামতে দুগৰাকী বিয়া পতা, এতিয়া এইটো ছেকেণ্ডজনী। ঘৰুৱা কন্দলৰ পৰিণতিত আত্মহত্যা কৰিবলৈ চেষ্টা কৰা কনিষ্টবলৰ গুলীত আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত বিষয়া আহত হোৱা ঘটনাই জোকাৰি গৈছে ডিব্ৰুগড় জিলাক। ডিব্ৰুগড়ৰ পৰা জেছিম আহমেদৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। সময় হৈছে এতিয়া বাতৰি পৰা বিদায় লোৱাৰ। নমস্কাৰ। এইটো মাই থান ষ্টিল নহয়। ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাই থান ষ্টিল।